জীৱনত মানুহে বিভিন্ন অঘটনৰ সন্মুখীন হ'ব লগা হয়। তাৰে ভিতৰত জুয়ে পুৰাটো এটা। বিভিন্ন কাৰণত মানুহক জুয়ে পুৰিব পাৰে। জুয়ে পুৰিলে শৰীৰত ফুহাৰ দৰে ঠৌ ফুলি উঠে আৰু পুৰা স্থানত অসহ্যকৰ বিষ অনুভৱ হয়, লগতে জ্বলাপোৰাও কৰে। কেতিয়াবা ছাল ছিঙি ক্ষত স্থানৰ পৰা পানী জ্বলা বান্ধি জ্বলনৰ মাত্ৰা অত্যাধিক হয়। জুয়ে পুৰাৰ লগে লগে আমি কি কৰিব লাগে কিছুমান কথা জনাটো আৱশ্যক। কুহুমীয়া পানীত দুচামুচ বেকিং চ'ডা মিহলাই লৈ ক্ষত স্থানডোখৰ ধুই দিব লাগে। আলু চকলা চকলকৈ পুৰাৰ লগে লগে ক্ষত স্থানত লগালে জ্বলন কম হয় আৰু তাৰ ঢৌ হ'ব নোৱাৰে। গাজৰ এডোখৰ জুয়ে পুৰা ঠাইত লগালে ঢৌ নুঠে। জুয়ে পুৰাৰ সময়ত ঘৰত সহজে পোৱা টুথপেষ্ট নাইবা নাৰিকলৰ তেল পুৰা অংশত লগালে জ্বলাপোৰাৰ মাত্ৰা কমে আৰু ঢৌ উঠিব নোৱাৰে। ছালকুঁৱৰীৰ পাত খুন্দি ক্ষত স্থানত লগালে যথেষ্ট আৰাম পোৱা যায়। অমিতাৰ আঠা লগালেও সুফল পোৱা যায়। পুৰোহাকৰ পাত মিহিকৈ খুন্দি মাখনৰ সৈতে পুৰা অংশত লগালে আৰাম পোৱা যায়। পকা ভীমকল চকলা চকলকৈ কাটি লগালেও ঠাণ্ডা অনুভৱ হয় আৰু ঢৌ নুঠে। এনেদৰে সাধাৰণ কিছুমান ঘৰুৱা বিধান পালন কৰিলে জুয়ে পুৰাৰ পাছত শৰীৰ জ্বলাপোৰাৰ পৰা ৰক্ষা পাব পাৰি। গুৱাহাটীৰ পৰা সাজিদ আহমেদৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।